নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, আমি সৰস্বতী পূজাত কোনবোৰ কাম কৰা অনুচিত আৰু কোনবোৰ উচিত সেই বিষয়ে জানি লওঁ আহক। বলক তেন্তে ভিডিঅ'টো আজি আমি আৰম্ভ কৰোঁ। মানুহে এই সময়ছোৱাত, বিশেষকৈ বসন্ত পঞ্চমী যেতিয়া আৰম্ভ হয় তেতিয়াৰ পৰা, অৰ্থাৎ বসন্তকাল পৰাৰ পৰা এই সময়ছোৱা বিশেষ শুভ বুলি ধৰে। আৰু এই সময়ছোৱাত বিশেষ ধৰণে ঘৰুৱা কাৰ্য নাইবা অন্নপ্ৰাশন আদি পতা হয়, আৰু এইবিলাক কাম এই সময়ত কৰিলে যথেষ্ট শুভ হয়। আৰু বসন্ত পঞ্চমী তথা সৰস্বতী পূজাৰ দিনা আপুনি যদি কিছুমান ভাল কাম আৰম্ভ কৰে বা সেইদিনা কিছুমান ভাল কামৰ সংকল্প লয়, তেনেহ'লে মা সৰস্বতীৰ লগতে মা লক্ষ্মীৰো আশীৰ্বাদ পোৱা যায়, যাৰ দ্বাৰা মানুহে জীৱনত সুখ, সৌভাগ্য, ঐশ্বৰ্য সকলো লাভ কৰে। সেইকাৰণে এই সৰস্বতী পূজাৰ সময়ছোৱাত বিশেষভাৱে কিছুমান কাম কৰিবলৈ মানা কৰা হয়, যাৰ দ্বাৰা আপোনাৰ জীৱনটো এটা সুগতিত চলি থাকে। মা সৰস্বতী যিহেতু বীণা বাদিনী বুলি কোৱা হয়, তেওঁ যিহেতু বাদ্যযন্ত্ৰ প্ৰিয় হয়, গতিকে সেইদিনা শব্দৰ ওপৰত বিশেষ ধ্যান দিয়া হয়। অৰ্থাৎ সেইদিনা আপুনি বেয়া শব্দ মুখেৰে এটাও ক'ব নালাগে। সেইদিনা আপুনি কাৰো লগত বাদ বিবাদত জড়িত নহ'ব তথা কাকো কটু শব্দ এটাও নক'ব। সেইদিনা খংৰাগ কৰাৰ পৰা বিৰত থাকিব লাগে, নিজৰ বাণীক সংযম কৰি ৰাখিব লাগে তথা মিঠা কথা ক'ব লাগে। যদি এই দিনটোত আপুনি কাৰোবাক দুৰ্ব্যৱহাৰ কৰে, তেনেহ'লে আপোনাৰ পূৰ্বপুৰুষসকলৰ আত্মাই মনত যথেষ্ট কষ্ট পায় বুলি কয়। সেইদিনা আপুনি কোনো ধৰণৰ গছ গছনি খান্দি নকৰিব বা নাকাটিব। সেইদিনা পাৰিলে এজোপা গছ নতুনকৈ ৰুবলৈ আৰম্ভ কৰক। এইবোৰৰ উপৰিও যিসকল ল'ৰা ছোৱালীয়ে পঢ়িবলৈ কাগজ পাতি পোৱা নাই, তেওঁলোকক শিক্ষা সম্পৰ্কীয় বা বিদ্যাৰ লগত জড়িত যিকোনো সামগ্ৰী দান কৰক, যাৰ দ্বাৰা তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত এখোজ আগুৱাই যাব পাৰে। লগতে এই ভিডিঅ'টো চাই যদি ভাল পায়, তেনেহ'লে বন্ধুবৰ্গৰ তথা ফেমিলিৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু যিমান পাৰে ভিডিঅ'টোত লাইক, কমেণ্ট আৰু শ্বেয়াৰ বঢ়াই দিয়ক, যাতে আমি এনেধৰণৰ ভিডিঅ' আৰু অতি পুনৰলৈ উঠা পাওঁ। আৰু এনেধৰণৰ ভিডিঅ' এটা পাবলৈ লাইক, কমেণ্টটো শ্বেয়াৰ কৰিবই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।